গীতিকা আমাৰ মেকআপ আৰ্টিষ্ট আদৰৰ আচল কৰি আছে, আদৰৰ আচল চাইও থাকিব, লগতে মই কৰি আছোঁ চিৰিয়েল গুণগুণ কথা মই সেইখনো চাব, আৰু গীতিকাৰে বেলটোতে পি দিব, ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ সকলোকে, মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে, ময়ো ভালে আছোঁ। এয়া ষ্টুডিঅ'ত আজি আকৌ এটা ভিডিঅ' বনাম বুলি ভাবিলোঁ আৰু তাৰ কাৰণে বনাই দিলোঁ আৰু চাই থাকিব ভিডিঅ'টো। আৰু আমাৰ যিহেতু আজি আউটডোৰ শ্বুটিং আছিলে, সকলো আৰ্টিষ্ট লোকেশ্যনতে আহিলে আৰু মই ইয়াতে সেইকাৰণে মেকআপ দি আছোঁ। এয়া ডাউন টাউন হস্পিটেলত আজি আমাৰ শ্বুটিং আছে আৰু এয়া ডাউন টাউন হস্পিটেলৰ ওপৰত যিখন কেণ্টিন আছে তাতে বহি পেলাই সকলো বহি আছে আৰু মই এইফালে মেকআপ দি আছোঁ। আৰু এয়া মই সুব্ৰতক ৰেডি কৰি আছোঁ, মানে সুব্ৰতাৰ আজি হস্পিটেলৰ চিন আছে, হস্পিটেলৰ মূৰত দুখ পালে আৰু তাৰ কাৰণে মই এয়া বেণ্ডেড মাৰি দিছোঁ আৰু কিহৰ কাৰণে কেনেকৈ দুখ পালে আপোনালোকে সেইটো জানিবৰ কাৰণে চিৰিয়েলখন চাব, তেতিয়া গোটেইখিনি গম পাব। আৰু আৰু এইটো হৈছে সুব্ৰতাৰ আজিৰ গেটআপ। আৰু এতিয়া এয়া শ্বুটিং কৰি আছে, চিন লৈ আছে, আপোনালোকে আদৰৰ আচুখন চাই আছেনে, চিৰিয়েলখন চাব, তেতিয়া এইখিনি দেখা পাব। আহক আমি আছো।
Look at it. আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। পুনৰ বেলেগ এটা ভিডিঅ'ত লগ পাম। আৰু যদি মোৰ ভিডিঅ'টো পাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব। বাই বাই। কি কৰিবলগীয়া হৈ থাকা।